মধুস্মিতা শর্মা এখন স্কুল খুলিছে আৰু সেই স্কুলখন হৈছে ডান্সৰ স্কুল তো ইয়াৰ বিষয়ে মধুস্মিতা শর্মা নিজে আপডেট দিছিল কি কৈছে সৰু ভিডিঅ' আমি চাই লওঁ আহক জানেই আৰু পাহাৰত থাকো পাহাৰত কিমান বেছি অসুবিধা অহা যোৱা কৰা সেইকাৰণে ভাবিলো ঘৰতে এখন ডান্স স্কুল খোলো সকলোৰে সহায়ো হ'ব প্ৰথম মানে আমাৰ